আর গুলি কাহিলীপাৰা কতোৱে নাই এতিয়া। এতিয়া সোণাপুৰ, মাথো সোণাপুৰ। সোণাপুৰেই মোৰ শেষ ঘৰ, শেষ মঞ্চ। এতিয়াৰ পৰা গান নেগাওঁ আৰু মই, মাথো শুনিম। স্পেচিয়েলি মই নাইট চুপাৰ কেইখনক কৈছো, উজনিলৈ অহা যোৱা কৰোঁতে সোণাপুৰৰ এই ঠাইখিনিতে মায়াবিনীটো ডাঙৰকৈ বজাবি, ৰৈ থাকিম উজাগৰি ৰাতিৰ বুকুত। মই আগতেও কৈছিলো আৰু এতিয়াও কৈছো, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই। সৰু সজাত দেখুৱাই দিলো কোন অহা নাই তাত। ব্ৰাহ্মণ, কলিতা, আলি, ৰহমান, ডেকা, বড়ো, ৰাভা, পূজাৰী আৰু এইটো কি কয় নামাজ পঢ়াই যে মৌলবীও আহিছে সৰু সজালৈ। আই লাভ পিপল, আই লাভ মেন। সেইবাবে মুখ্যমন্ত্ৰী হিমন্তকো কৈছো, মই বিৰোধী দলকো কৈছো, লুৰি নখিল সকলোকে কৈছো, পলিটিক্স নকৰিবা বন্ধু। মই সৰু সজাৰ অসমখন বিচাৰিছিলো, চাই থাকিম সোণাপুৰৰ পৰা। খেলি মেলি হলে কষ্ট পাম, উভতিও যাব নোৱাৰিম। যোৰহাটৰ মানুহখিনিয়ে কষ্ট পাইছে বুলি শুনিছো। মোৰো যাবৰ মন আছিল, প্ৰিয় ঠাই, দেউতাৰ ঠাই। উপায় নাই, পলাম হলে শৰীৰটোৱে কষ্ট পায়। বাকী গৰিমা আৰু দেউতাই গুৱাহাটীতে থকাটো বিচাৰিলে। একো নাই, গুৱাহাটীলৈ আহিলে মাত দি যাব, সোণাপুৰতে থাকিম। আৰু এটা কথা, যোৰহাটত প্ৰতিমূৰ্তি এটা হোৱা বুলি শুনিছো। গুচি যাম কেতিয়াবা, ঘেণ্টা কাকো খাতিৰ নকৰো, ধুমুহাৰ সতে। মাজুলীবাসীয়ে দুখ নকৰিব দেই, মনত পৰিলে গাই দিব মাজুলীৰ এজনী ছোৱালী। নিমাতী ঘাটলৈ যাব নোৱাৰিম আৰু, একো নাই, মোক প্ৰতিটো বসন্ততে পাব অসমবাসীয়ে। শৰতত গাইছো, বহাগত গাইছো, ৰদত গাইছো, বৰষুণত গাইছো, দুখৰ গান, সুখৰ গান, শিশু, মুক্তি, মায়া, অনামিকা। মাথো নতুন গান গাব নোৱাৰিম, বন্ধ হৈ থাকিল চালা সকলো। এতিয়াৰ পৰা মাথো শুনিম শেষ মঞ্চখনৰ পৰা। সোণাপুৰতে পাৰ হৈ